অত্যন্ত ভয়ানক এটা খবৰ এইখিনি মুহূৰ্তত লৈ আহিছোঁ আৰু এই খবৰটো শুনিলে আপোনাৰো গাৰ নোম শিঞৰি উঠিব ৰাজধানীৰ কাষতে এয়া হৈ আছে কি ৰাজধানী দিছপুৰৰ কাষত এয়া কি হৈ আছে নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ হয় এটা অত্যন্ত শিহৰণকাৰী খবৰ এটা স্পৰ্শকাতৰ খবৰ যে ৰাজধানী দিছপুৰৰ সমীপতে অৰ্থাৎ গণেশগুৰি বাছ আস্থানত এটা ভয়ংকৰ কাণ্ড সংঘটিত হৈছে শাৰী নগ'ল ৰেপিড' চালকো আমি এটা দৃশ্য আপোনাক দেখুৱাই লৈছো চাওক এটা দৃশ্য কেনেদৰে অসহায় অৱস্থাত ৰাজপথত আছে এজন ৰেপিড' চালক এবাৰ চাই লওক এই ভয়ানক দৃশ্যটো কেনেদৰে চৰম নিৰাপত্তাহীনতাত এতিয়া ভুগিবলগীয়া হৈছে ৰেপিড' চালক যি ৰেপিড' চালকে দিনৰ দিনটো কষ্ট কৰি সামান্য কেইটামান পইচাৰ বাবে তেওঁলোকে পেট পোহপাল দি আছে পৰিয়াল পোহপাল দি আছে আৰু সেই ৰেপিড' চালকো এতিয়া শাৰী নগল ৰেপিড' চালকৰ ওপৰত এনেদৰে বৰ্বৰ আক্ৰমণ চলিল ৰেপিড' চালকক প্ৰাণে মৰাৰ দৰে এটা ঘটনা সংঘটিত হ'বলৈ ওলাইছিল গুৱাহাটী মহানগৰীৰ ৰাজধানী দিছপুৰৰ সমীপত ইটাৰে মাৰি হেলমেটেৰে মৰিয়াই মৰিয়াই মূৰমূৰ্খোৱা অৱস্থা কৰিলে এজন ৰেপিড' চালকক এয়া চাওক সদাব্যস্ত গণেশগুৰি বাছ আস্থান যে নেকি ৰাজধানী দিছপুৰৰ পৰা জনতা ভৱনৰ পৰা বিধানসভা চৌহদৰ পৰা মাত্ৰ এশ মিটাৰ বা দুশ মিটাৰ নিলগতে বাছ আস্থানত এই কাণ্ড সংঘটিত হ'ল খেদি খেদি এনেদৰে এজন ৰেপিড' চালকৰ ওপৰত বৰ্বৰতা দেখুৱালে চাৰিজন দুৰ্বৃত্তই চাৰিজনীয়া দুৰ্বৃত্তৰ এটা দলে এনেদৰে টাৰ্গেট কৰি ল'লে মহানগৰীৰ ৰাজপথত ৰাজধানীৰ কাষত এজন ৰেপিড' চালকক কাৰণ টকা লাগে টকা লাগে ধন দাবী কৰি এনেদৰে আক্ৰমণ কৰা হ'ল এজন ৰেপিডো চালকক দুশ টকা মাত্ৰ দুশ টকাৰ বাবেই এনেদৰে আক্ৰমণ কৰা হ'ল মূৰ মূৰ্খ অৱস্থা কৰা হ'ল এজন ৰেপিড' চালকৰ দুশ টকা দাবী কৰিছিল কিন্তু দুশ টকা দিবলৈ অমান্তি হোৱাৰ বাবে ৰেপিড' চালকজনৰ ওপৰত এনেদৰে চৰম অত্যাচাৰ চলোৱা হ'ল হেলমেটেৰে মৰিয়াই ইটাৰে শিলেৰে মৰিয়াই মৰিয়াই মূৰমূৰ্খু অৱস্থা কৰিলে ৰেপিডো চালক নাম হৈছে দীপজ্যোতি ঠাকুৰীয়া উৰে নিশা ৰেপিড' চালকৰ কাম কৰে কেতিয়াবা দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়ে এটি কণমানি কন্যা সন্তান আছে দীপজ্যোতি ঠাকুৰীয়াৰ আৰু এনেদৰে কষ্ট কৰি দিনটো হাজিৰা কৰি নিশা ৰেপিড' চলাই পৰিয়াল পোহপাল দি অহা এজন সাধাৰণ ৰেপিড' চালকো আনকি সাৰি নগ'ল দুৰ্বৃত্তৰ কবলৰ পৰা আৰু এই দুৰ্বৃত্ত হৈছে ড্ৰাগছ আসক্ত নিচাত আসক্ত ড্ৰাগছ আসক্ত এই দুৰ্বৃত্তই এতিয়া এনেদৰে গুৱাহাটী মহানগৰীত সন্ত্ৰাস চলাইছে নিৰাপত্তা ক'ত গুৱাহাটী নিৰাপত্তা ক'ত স্মাৰ্ট আৰক্ষী তথাকথিত স্মাৰ্ট আৰক্ষীৰ পেট্ৰলিং ক'ত যিয়ে নেকি সদায় ব্যস্ত গণেশগুৰি ৰাজধানীৰ কাষত জনতা ভৱনৰ দৰে স্থান আছে বিধানসভা ভৱনৰ দৰে স্থান আছে তাৰ পিছতো নিৰাপত্তা ক'ত মহানগৰীত পেট্ৰলিং ক'ত যিসময়ত আৰক্ষীয়ে পেট্ৰলিঙেৰে ৰাইজৰ নিৰাপত্তা দিয়াৰ কথা কৈ আহিছে নিশাৰ ভাগত পেট্ৰলিঙৰ ব্যৱস্থা থাকে আৰক্ষীৰ সেই পেট্ৰলিং ক'ত গ'ল গুৱাহাটীৰ ৰাজপথত যাৰ বাবে এজন ৰেপিড' চালক যি নেকি অতি কষ্টৰে পৰিয়াল পোহপাল দি আহিছে চাৰি দুৰ্বৃত্তই এই কাণ্ড সংঘটিত কৰিলে কেৱল এই কাণ্ড সংঘটিত কৰাই নহয় ৰেপিড চালক দীপজ্যোতি ঠাকুৰীয়াক বেয়াকৈ মাৰপিট কৰাই নহয় আনকি যিখন আহ জীৱিকাৰ একমাত্ৰ যিখন সম্বল স্কুটিখন সেই স্কুটিখনো ভাঙি চুৰমাৰ কৰিলে চাৰিজনীয়া দুৰ্বৃত্তৰ দলে চাওক কেনেদৰে প্ৰহাৰ কৰা হল চাৰি দুৰ্বৃত্ত এয়া হাতে হাতে ইটাৰ লৈ হাতত হেলমেট লৈ প্ৰচণ্ড কোপ শোধালে দীপজ্যোতি ঠাকুৰীয়া নামৰ ৰেপিড' চালকজনৰ মূৰত আৰু তাৰপিছত যেন ৰাজপথত ৰাজপথত যেন তেজৰ নৈ বোৱা পৰিলক্ষিত হ'ল চাওক এজন অসহায় এইজন এইজন ৰেপিড' চালক দীপজ্যোতি ঠাকুৰীয়াক এনেদৰে প্ৰহাৰ কৰা হ'ল দুশ টকা নিদিয়াৰ বাবে ধন দাবী কৰিছিল হয়তো ড্ৰাগছ কিনিবৰ বাবে উৰা কিনিবৰ বাবে এনেদৰে ধন দাবীত নামি পৰে এই দুৰ্বৃত্ত নিশা হ'লেই মহানগৰীৰ ৰাজপথত মহানগৰীৰ ৰাজপথ নিশা হ'লেই যি মায়াময় হৈ পৰে যি ৰহস্যময় হৈ পৰে মহানগৰীৰ নিশাৰ ভাগত আৰু সেই মায়াময় ৰাজধানী গুৱাহাটীতে এনেকুৱা ধৰণৰ এটা সাংঘাতিক ভয়ংকৰ কাণ্ড সংঘটিত হ'ল আৰু এই ঘটনাৰ পাছতে যিসকলে ৰেপিড' চলাই পৰিয়াল পোহপাল দি আছে জীৱন নিৰ্বাহ কৰি আছে সেই ৰেপিড' চালকসকল বা অন্যান্য লোকসকল এনেদৰে এতিয়া নিৰাপত্তাহীনতাত ভুগিবলগীয়া এটা ঘটনা এই মুহূৰ্তত উৰঙাই তুলিছে ৰেপিড চালক প্ৰহাৰ কৰা এই ঘটনাৰে এতিয়া আজি ৰেপিড চালক আক্ৰমণ কৰা হৈছে হয়তো কাইলৈ আপুনিও যদি কোনো জৰুৰী কালি কামত জৰুৰীকালীন কামত নিশা ঘৰৰ পৰা ওলাই আহিছে বা কাৰ্যালয়ৰ পৰা মাজনিশা ঘৰলৈ গৈ আছে তেতিয়াহলে আপুনিও এনে দুৰ্বৃত্তৰ কবলত পৰাটো কোনো ডাঙৰ কথা নহয় কাৰণ মহানগৰীত নিৰাপত্তা কোথ সেয়াই হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন কোনে দিব আপোনাক নিৰাপত্তা সেই এই মুহূৰ্তৰ হৈছে সবাতোকৈ ডাঙৰ প্ৰশ্ন কাৰণ এজন ৰেপিড' চালক আজি এনেদৰে দুৰ্বৃত্তৰ টাৰ্গেটৰ বলি হ'বলগীয়া হ'ল ধন দাবী কৰিছিল ড্ৰাগছ আসক্ত নিচা আক্তই আৰু সেই দুশ টকা নিদিয়াৰ বাবে দুশ টকা দিবলৈ অমান্তি হৈছিল কাৰণ কষ্টোপাৰ্জিত ধন সেয়া ঘণ্টাৰ পিছত ঘণ্টা গ্ৰাহকৰ বাবে অপেক্ষা কৰি ৰেপিড' চালকসকলে কিছু ধন উপাৰ্জন কৰে আৰু সেই ধনেৰে পৰিয়াল পোহপাল দি আহিছে গতিকে সেই দুশ টকা দিবলৈ অমান্তি হোৱাৰ পৰিপ্ৰেক্ষিতত এনেদৰে জঁপিয়াই পৰিল ৰেপিড চালকজনক আৰু কেৱল আক্ৰমণ কৰাই নহয় ইটাৰে হেলমেটেৰে মূৰমূৰ্খো অৱস্থা কৰাই নহয় স্কুটিখনো ভাঙি চুৰমাৰ কৰি থৈ গ'ল দুৰ্বৃত্তৰ দলটোৱে আটাইতকৈ ডাঙৰ কথা দিছপুৰ আৰক্ষীক এই বিষয়ে অৱগত কৰা হ'ল কিন্তু দিছপুৰ আৰক্ষীয়ে ভিডিঅ' সংগ্ৰহ কৰিয়েই যেন দায়িত্ব সামৰিলে দিছপুৰ আৰক্ষীয়ে দুৰ্বৃত্তক চিনাক্ত কৰাৰ ক্ষেত্ৰত দুৰ্বৃত্তক কৰায়ত্ব কৰাৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰো অভিযোগ উখাপন কৰিছে ভুক্তভোগী যুৱক আৰু একাংশ স্থানীয় দিছপুৰ আৰক্ষীয়ে ভিডিঅ' ফুটেজ সংগ্ৰহ কৰিছে এয়াই নেকি যি সময়ত ৰাজপথত এজন ৰেপিড চালকক প্ৰহাৰ কৰিলে তালিবানী শাস্তি প্ৰদান কৰা হ'ল মাত্ৰ দুশ টকা নিদিয়াৰ বাবে ধন দাবী কৰাৰ সাহস ক'ত পালে এই দুৰ্বৃত্তই অটোত আহিছিল দুই দুৰ্বৃত্ত বাকী দুজন দুৰ্বৃত্ত আহিছিল বাইকত বাইকত আহিছিল দুজন অটোত আহিছিল দুজন আৰু চাৰিজনীয়া দুৰ্বৃত্তৰ দলটোৱে ৰেপিড' চালকজনক ধন দাবী কৰাৰ ঘটনাই স্তম্ভিত কৰি তুলিছে সকলোকে এতিয়া কাইলৈ হয়তো আপুনিও এনেকুৱা দুৰ্বৃত্তৰ চিকাৰ হৈ উঠিব পাৰে মহানগৰীৰ ৰাজপথত কিন্তু আপোনাক ৰক্ষা কৰতা কোনো নোলাব আৰু অতি পৰিতাপৰ কথা যে অতি দৰিদ্ৰ পৰিয়ালৰ এইজন দীপজ্যোতি ঠাকুৰীয়া এয়া অতি দৰিদ্ৰ পৰিয়ালৰ এজন যুৱক যি ৰেপিড' চলাই পৰিয়াল বোহপাল দি আহিছে আনকি জি এম চি এইচত তেওঁক নিশা ভৰ্তি কৰোৱা হ'ল যদিও চিটি স্কেন কৰিবলৈ তেওঁৰ হাতত ধন নাছিল পইচা নাছিল আৰু সেইবাবে জি এম চি এইচত ওৰেটো নিশা বহি বহিয়ে কটালে দীপজ্যোতি ঠাকুৰীয়াই সেই খবৰো আমাৰ সাংবাদিকে ইতিমধ্যে সংগ্ৰহ কৰিছে নিশা এক বজাত দৌৰি দৌৰি এনেদৰে দুৰ্বৃত্তই প্ৰহাৰ কৰিলে ড্ৰেপিড চালক দীপজ্যোতিক দৌৰাই দৌৰাই প্ৰহাৰ কৰিলে দাবী কৰা ধন নিদিয়াৰ বাবে উপৰ্যপৰি আক্ৰমণ কৰি তেজেৰে লুতুৰি পুতুৰি কৰিলে যুৱকজনক মাত্ৰ দুশ টকাৰ বাবে ইটা আৰু হেলমেটেৰে অতি নিৰ্মম নিৰ্দয়ভাৱে প্ৰহাৰ কৰিলে মহানগৰীৰ ৰাজপথত এনেকুৱা ধৰণৰ অনেক ঘটনা আমি দেখিবলৈ পাইছো বিগত সময়ছোৱাত অভিনীলৰ দৰে দুই পাহুৱাল ডেকা কেনেদৰে হত্যা কৰা হৈছে গতিকে এনেকুৱা অনেক ঘটনা ৰাজ্যখনত সংঘটিত হৈ আহিছে আৰু তাকো গুৱাহাটী মহানগৰীৰ ৰাজপথত গুৱাহাটীত এনে বহু কাণ্ড সংঘটিত হৈছে হিট এণ্ড ডানৰ ঘটনা প্ৰায় সংঘটিত হৈ আহিছে জি এছ ৰোডৰ দৰে কাণ্ড গুৱাহাটীত সংঘটিত হৈছে এইবাৰ ৰেপিডো চালক ধন দাবী কৰা চাৰি দুৰ্বৃত্তৰ কবলত পৰিল এতিয়া যিকোনো মুহূৰ্তত ভয় আহি পৰিছে নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে কাৰণ এনে সন্ত্ৰাস এতিয়া এনে দুৰ্বৃত্তৰ সন্ত্ৰাস গুৱাহাটী মহানগৰীত চলিছে এই কথাই যেন তাকেই উদঙাই তুলিছে তাকো দিছপুৰৰ গাতে লাগি থকা এটা স্থান গণেশগুৰিত এই ধৰণৰ ঘটনা দিছপুৰ আৰক্ষীৰ নাকৰ তলত এই ঘটনা সংঘটিত হ'ল কিন্তু পৰিতাপৰ কথা যে দিছপুৰ আৰক্ষীয়ে ভিডিঅ' সংগ্ৰহ কৰিয়েই দায়িত্ব সামৰাৰ অভিযোগ উখাপন হৈছে চাৰিজনীয়া দুৰ্বৃত্ত অটোত আহিলে আৰু লগতে স্কুটিত আহিলে অটোৰ নম্বৰ স্কুটিৰ নম্বৰ হয়তো অতি শীঘ্ৰে আৰক্ষীয়ে ইচ্ছা কৰিলে উলিয়াই ল'ব পাৰিব দুৰ্বৃত্তৰ সন্ধান কৰিব পাৰিব কিন্তু কিয় দিছপুৰ আৰক্ষীয়ে তদন্ত আগবঢ়োৱা নাই সেয়াও এটা ৰহস্যৰ বিষয় গতিকে এনেকুৱা ধৰণৰ ঘটনাই সকলোকে ভবাই তুলিছে চিন্তাত পেলাইছে কেমেৰাত বন্দী হ'ল ভয়ংকৰ এই শিহৰণকাৰীৰ দৃশ্য আৰু যাৰ লগে লগে এটাই প্ৰশ্ন ৰাইজৰ মনলৈ আহিছে যে ৰাজধানীৰ কাষত এয়া কি চলি আছে দৰাচলতে ক'ত গ'ল মহানগৰবাসীৰ নিৰাপত্তা অপৰাধৰ ৰম্যভূমিত পৰিণত হোৱা এই অপৰাধ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কিয় বাৰে বাৰে ব্যৰ্থ মহানগৰীৰ তথাকথিত স্মাৰ্ট আৰক্ষী জনাওক আপোনাৰো মতামত ধন্যবাদ